নমস্কাৰ আসামি সেল অফিচিয়েল চ্যানেললৈ স্বাগতম জানাইছো মৰমৰ বন্ধু বান্ধৱীসকল পুনৰ আজি নতুন জব আপডেট লৈ আহিছো সব বন্ধুসকল এই জবসমূহ হৈছে জলসম্পদ বিভাগৰ তৰফৰ পৰা তো ইয়াৰ টোটেল এশটা পোষ্ট মুকলি পাইছে সো এই পোষ্টসমূহৰ আবেদন কৰিবলৈ ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন বয়স আৰু মান্থলি চেলাৰী এই সকলোবোৰ ফুল ডিটেইলছত এই ভিডিঅ'টোৰ যোগে কোৱা হ'ব সো আহক ইয়াৰ অফিচিয়েল এডভাৰটাইজমেণ্টটো এবাৰ চাই লওঁ তো বন্ধুসকল এইখন হৈছে ইয়াৰ অফিচিয়েল এডভাৰটাইজমেণ্টখন তো ইয়াৰ প্ৰথমৰ পোষ্টটো আছে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিলৰ বাবে তো ইয়াৰ 63টা টোটেল পোষ্ট থাকিব আৰু ইয়াৰ তলত কেটেগৰী ৱাইজত পোষ্টসমূহ দিয়া আছে আণ্ডাৰ ৰিজাৰ্ভৰ 45টা পাব তাৰপিছত এছ চিৰ বাবে 4টা থাকিব এছ টি পিৰ হ'ব 7টা এছ টি এছৰ বাবে 2টা থাকিব আৰু ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ 5টা পোষ্ট থাকিব টোটেল মিলাই 63টা পোষ্ট হ'ব তো বন্ধুসকল ইয়াৰ পিছত আছে ইয়াৰ চেলাৰিটো 30,000ৰ পৰা 110,000লৈকে ইয়াৰ মান্থলি দৰমহাটো পাব আৰু গ্ৰেড পে থাকিব 12,700 টকা তো ইয়াৰ পিছত আছে এজ লিমিট 21 বছৰৰ পৰা 38 ইয়াৰ্ছলৈকে আপুনি আবেদন কৰিব পাৰিব তাৰপিছত এজ ৰিলেক্সেশ্যন দিয়া আছে এছ চি এছ টিৰ বাবে 5 বছৰৰ অতিৰিক্ত পাব অৰ্থাৎ 43 ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব আৰু 3 বছৰৰ অতিৰিক্ত পাব অ বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ বাবে তো আপুনি অ বি চি এম অ' বি চি কেণ্ডিডেট হয় তেনেহ'লে 41 বছৰলৈকে আবেদন কৰিব পাৰিব তো ইয়াৰ পিছৰ পইণ্টটো আছে পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ বাবে যদি আপুনি পি ডাব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে 10 বছৰৰ অতিৰিক্ত পাব তো ইয়াৰ পিছত আছে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো তো আপোনাৰ বি কমপ্লিট থাকিব লাগিব নহবা চিভিল ইঞ্জিনিয়াৰিঙত ডিগ্ৰী কমপ্লিট হ'ব লাগিব সো ইয়াৰ পিছত 2 নম্বৰত আছে বেচেলৰ ডিগ্ৰী হ'ব লাগিব ইন চিভিল ইঞ্জিনিয়াৰিঙত তো ইয়াৰ পিছত আছে এটলিষ্ট এটা অফিচিয়েল লেংগুৱেজ জানিব লাগিব তো ইয়াত দিয়া আছে আসামিজ বেংগলী নহবা বড়ো যিকোনো এটা আপুনি ষ্টেট অফ আসামৰ অফিচিয়েল লেংগুৱেজ জানিব লাগিব তাৰপিছত আছে কেণ্ডিডেটজন পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ তো ইয়াৰ পিছত পোষ্টটো আছে জুনিয়ৰ ইঞ্জিনিয়াৰিং চিভিলৰ বাবে তো ইয়াৰ টোটেল 37টা পোষ্ট হ'ব আৰু কেটেগৰী ৱাইজত ইয়াত দিয়া আছে ইউআৰসকলৰ 19টা অ বি চি এম অ' বি চিৰ 5টা থাকিব এছ চিৰ 7টা এছ টি পি 4টা এছ টি এছৰ 0 আছে ই ডাব্লিউ এছৰ 2টা থাকিব তো ইয়াৰ টোটেল 37টা পোষ্ট হ'ব তো বন্ধুসকল জুনিয়ৰ ইঞ্জিনিয়াৰিঙৰ ইয়াৰ মান্থলি চেলাৰিটো 14,000ৰ পৰা 60,500 টকালৈকে পাব আৰু গ্ৰেড পেটো থাকিব 8,700 টকা তো ইয়াৰ পিছত এজটো আছে 18 পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব তো ইয়াৰ তলত এ চি ৰিলেক্সেশ্যন দিয়া আছে তো 5 বছৰ পাব এছ চি এছ টি কেণ্ডিডেটসকলে অৰ্থাৎ 43 ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব তাৰপিছত 2 নম্বৰত আছে 3 বছৰ পাব অ বি চি এম অ' বি চি কেণ্ডিডেটসকলে অৰ্থাৎ 41 বছৰলৈকে আবেদন কৰিব পাৰিব তো ইয়াৰ পিছত আছে পি ডাব্লিউ ডি কেণ্ডিডেটসকলে 10 বছৰ অতিৰিক্ত পাব তো ইয়াৰ পিছত আছে ইয়াৰ কোৱালিফিকেশ্যনটো তো ইয়াত আছে 3 বছৰ ডিপ্ল'মা হ'ব লাগিব ইন চিভিল ইঞ্জিনিয়াৰিঙৰ তো ইয়াৰ পিছত আছে ৰেগুলাৰ ফুল টাইম কোৰ্চ হ'ব লাগিব তো ইয়াৰ পিছত আছে এটলিষ্ট এটা অফিচিয়েল লেংগুৱেজ জানিব লাগিব যেনে আছামিজ বেংগলী নহ'ব বড়ো লেংগুৱেজ জানিব লাগিব তো ইয়াৰ পিছত আছে কেণ্ডিডেটজন পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ তো বন্ধুসকল ইয়াৰ পিছত আছে হাউ টু এপ্লাই সো বন্ধুসকল এইকেইটা পোষ্ট অনলাইন আবেদন কৰিব পাৰিব তো ইয়াত ৱেবছাইটটো দিয়া আছে www.waterresource.assam.gov.in গৈ আপুনি অনলাইন আবেদন কৰিব পাৰিব সো ইয়াৰ অনলাইন আবেদন কৰা লিংকটো আমাৰ ভিডিঅ'টো ডিচক্ৰিপশ্যনত দি দিম আৰু ইয়াৰ এডভাৰটাইজমেণ্টৰো লিংক ভিডিঅ'টো ডিচক্ৰিপশ্যনত পাই যাব আপুনি কলৈকো যাব নালাগে তো বন্ধুসকল ইয়াৰ পিছত আছে ইম্পৰ্টেণ্ট ডেটটো তো বন্ধুসকল অনলাইন আবেদন 4/9/2021 অৰ্থাৎ আজিৰ পৰা অনলাইন আবেদন কৰিব পাৰিব আৰু ইয়াৰ লাষ্ট ডেট হ'ব 24/9/2021 অৰ্থাৎ 24 ছেপ্টেম্বৰ 2021 তাৰিখে ইয়াৰ লাষ্ট ডেট হ'ব তো ইয়াৰ অনলাইন আবেদন কৰা লিংকটো আমাৰ ভিডিঅ'টো ডিচক্ৰিপশ্যনত দি দিম আৰু এডভাৰটাইজমেণ্টৰো লিংকটো দি দিম চ' আপুনি অনলাইন যোগে আবেদন কৰি ল'ব পাৰিব তো বন্ধুসকল ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব চ' আজি ইমানেই আছিলে জব আপডেট যদি আপোনাৰ কিবা ক'বলগীয়া থাকে নহবা সুধিবলগীয়া থাকে নিশ্চয় আমাৰ ভিডিঅ'টোৰ কমেণ্টত গৈ কমেণ্ট কৰি জনাব পাৰিব মই নিশ্চয় ৰিপ্লাই দিম তো ইমানে কৈ আজি সামৰণি মাৰিছোঁ পুনৰবাৰ লগ পোৱা খাতে আজিলৈ ইমানটা সামৰিছোঁ ধন্যবাদ।